दोस्तों आपण समस्त को हम चैनल क्रिएटिव युस्ना आयडिया को स्वागत तो ओपीएससी पखरु आपणकर जो रहीची ओएस लेवल स्कूल लेवल ओएस जो पोस्ट आपण अपेक्षा करतिले बहु दिनर केबे आसीव केबे आसीव सर तो आसी आज वर्तमान এ কম্পিট গাইডলাইন চিলাবচোন ডিটেইল আমি দেখিব এণ্ড নেক্সট আপোনাৰ এছ এছ চি পক্ষ কিছু পোষ্ট আছে নিশ্চিতভাৱে কম্প্লিট ৰিকুটমেণ্ট কভৰ কৰিব গোটেই নুহে দুই তিনি ৰিকুটমেণ্ট কভৰ কৰিব যাফল আপোনাৰ হেল্পফুল ৰৈ পাৰিব দেখোন অ'পিএছ আপোনৰ যি ৰুটমেণ্ট ৰ যা কি বাৰ এঘাৰ আৰম্ভ হ'ল আপ্লাই দহ বাৰ যায় আপ্লাই চলিব ত' আপোনাৰ দেখোন এই আপোনাৰ গ্ৰুপ বি পোষ্ট ৰ গ্রুপ বি তো আপনার কে বিএস রে প্রাইমেরি টিচরি গ্রুপ বি রে যাচ্ছেন ওড়শার জন ওইএস অফিসার সে গ্রুপ বি রে যাচ্ছেন ছাড়তো আপনার এটি পে স্কেল রয়েছে চৌরাশ এবং লেবুল টেনে তো তো দেখতে চাইছেন আপনার ও আর এসপি রুল টু থাউজেন্ড পে স্কেল এবং ভ্যাকান্সি পজিশান আপনার দেখি দিবু এটি আপনার টোটাল শহে ষাটিয়ে ভ্যাকান্সি অিফটি ফোর নম্বর অফ পোস্ট ওমেন রিজারভেসান থার্টি

ঠিক আছে দ এক্সচেঞ্জ বিটুইন রিজারভেসেন বিটুইন শ্রীলঙ্কা অন্ড সিল ট্রাইব উইল নট বি কনসিডার শ্রীলঙ্কা সিল ট্রাইভে এক্সচেঞ্জ হয়ে পাহ যেতে কি সিট ফিল আপ হব এবং নম্বর অফ ভ্যাকেন্সি টু ফিল আপ বেসিস অফ দ রিক্রুটমেন্ট রিক্রুটমেন্ট আপনার সবজেক্ট মানে টু চেঞ্জ বাই গভর্নমেন্ট নোটিস এন্ড সুসার এবং আপনার এজ লিমিট দেখ বত্রিশ এক এক দুই হাজার একুশ সুদ্ধা আপনার ডেট কু কনসিডর করা যাচ্ছি

আন্ড আপনার দেখুম এটা সমস্ত বেনিফিচাল রন্ড আপনার এটি কোহাও যে এজুকেশন কালিফিকেসন কন হওয়ার দরকার এটা আপনি জানার শুধু নর্মাল মু আপনার কুচি যদি কোণসি সবজেক্ট্রে আপনার করছেন এম এ বা এমএসি অর্থাৎ পি করছেন পোস্ট গ্রাজুয়েস্ট গ্র্যাজুয়েসন সহিত বি এড বা বি এড বা এমএড করছেন ঠিক আছে আপনার এলিজিবল

উইথ অ্যাপ্লিকেশন অফ নলেজ থাকে দরকার বেসিক নলেজ কম্প্যুটর কিছু সার্টিফিকেট দরকার নাই বেসিক নলেজ দিয়ে দরকার এবং আপনার পিজি জি সহ আপনার বিএড লে আপনার আপ্লায়ে করেপারে ইন্টিগ্রেটেড আপনার যদি বিএড এমএড করছেন তাহলে আপনার আপ্লা করবেএ বিএসি অনর্স সহিত তবু ভিতরে আপনার যদি বিএড করছেন ইন্টিগ্রেটেড উইথ পিজি করছেন আপনার আপ্লা করেন এই চব ভিতৰত আপোনাৰ দেখিব আপোনাৰ যিমানে অঁ বাহিৰ টিলা অন চি টি আনিব সব আফিলেচন আনিব তাৰ দৰকাৰ হোৱে এণ্ড এক্সামিনেচন ফি ফাইভ হাণ্ড্ৰেড ৰহিবাকি আপ দেখি পাওঁ ট্ৰাইব এণ্ড আপোনাৰ পৰ্চনা যে পিডব্লিউ পিলা অঁ সেই আপোনাৰ মানে কোনো এগজামিনেচন ফি নিিয়া যাব নেকি ছাড কৰা যাব ত নিশ্চিতভাৱে আপোনাৰ আপ্লাই ষ্টাৰ্ট হ'লে সেই এক্সামিচন পেমেণ্ট কৰবে মেথড অফ চিলেকচন আপোনালোকৰ ৰিক্ৰুটমেণ্ট কৰা টেষ্ট কৰাই ভাই বা ভয়ছ টেষ্ট কৰাব একজামিচন যি কৰাব আপোনাৰ দেখোন তিনোটি পেপৰ এক্সাম হ'ব ৰিটি এক্সাম তিনোটি পেপৰ হ'ব ওৱান অফ ই জেনেৰেল ইংলিছ গোটেই জেনেৰেল ইংলিছ গোটেই জেনেৰেল নলেজ আণ্ড এজুকেচন তিনোটি ইংলিছ জিকে আণ্ড এজুকেচন ঠিক অঁ আণ্ড আপোন দেখু চিলাবচ আপোনাৰ যি ৰয় মানে চিলাবচ আপোনাৰ যি ফল' কৰা চিকিৰ

যা আপোনাৰ সেইয়া হিচাপ ৰবিব এণ্ড আপোনাৰ টেন্থ ষ্টাণ্ডাৰড়া পাছ কৰি দৰকাৰ বা প্লছ টু উঠিবৰকাৰি গোটেই চলিব এণ্ড গোটেই পাউছ লিপিং অৰ্থাৎ আপোনাৰ গোটেই স্বামী কি গোটেই স্ত্ৰী থকা দৰকাৰ আপোনাৰ ভাল ফিজিকা হেল্থ থোৱা দৰকাৰ ই ভাল কাৰেক্টৰ থকা দৰকাৰ ইসবোৰ ধ্যান দিয়া যাব আপোনাক দেন আপোনাৰ দেখোন গভমেণ্ট চেণ্টছ টেমৰাৰীত টেম্পৰাৰী পামানেণ্ট আ ইলিজিবল টু আপ্লাই যিমান টেম্পৰী পৰমানেণ্ট যা আই কৰি পাৰিব কিন্তু যিমান গভমেণ্ট সেৱি নো অবজেকন্যন চাৰ্টিফিকেট আপ্লাই কৰিবে

এণ্ড আপোনাৰ যদি আপোনাৰ কোনো মানে মানে কথা বাৰম্বাৰ কোৱা হ'ব কিছু ভুল ভাল কাম কৰোঁ ত'লে আপোনালোক মানে বাহ কৰি দিয়া যাব পোষ্টটো চাৰ্টিফিকেট দিয়া মেনচন কৰি দিয়া সেই আগে এগাম দেই সাৰ আপ্লাই কৰি দৰকাৰ হ'ব তাৰিখে আজি কম্প্লিট আপোনাৰ যি অ আপোনাৰ ৰিক্ৰুটমেণ্ট আছিল ৰিগাৰ্ড ডিটেল আপোনালোকৰ আডভৰ্টাইজমেণ্ট আপোনালোকৰ কোৱাফিকেশ্যন জানি পাৰিলে আমি চিলাবছো আপোনাক দেখাইদেৱি আপোনাৰ কেৱল আপ্লাই কৰি জানি পাৰিলে বৰ্তমান আপোনাৰ কেও ৰিপিট কৰি দিয়ে ৰিপিট আপোনাৰ আপ্লাই আৰম্ভ হ'ব বাৰ এঘাৰৰু সৰু আপোনাৰ দহ বাৰ পৰ্যন্ত দহ বাৰৰে সৰু আপোনাৰ আপ্লাই কৰি নিজে অপ্লাই কৰো নে চিষ্টম প্ৰব্লেম আছিল পাৰে নেক্সট দেখোন নেক্সট ৰৈছে আপোনাৰ এই চিলাবছ চিলাবচ ৰ ইংলিছ নৰ্মাল ডিগ্ৰীষ্টা লেবল কোৱশ্চিন্ আচিব হণ্ড্ৰেড মাৰ্ক আৰু ফিফটি মাৰ্ক এছিয়া আচিব এণ্ড টেষ্ট কাণ্ডিডেট অৰ্ডাৰষ্টাণ্ডিং এণ্ড পাৱাৰ অফ টু ৰট ইংলিছ এণ্ড আপোনালোকৰ যি মানে কেমি ইংলিছ লিখি পাৰ্চ জেনেৰেল আৱেৰনেছ আপোনালোকৰ মেক্সিমাম হাণ্ড্ৰেড মাৰ্কচ আছে আপুনি দেখি পাৰ্চ এজুকেচন আপোনালোকৰ ওৱান ফিফটি আচিব অৰ্থাৎ আপোনালোকৰ পাখা পাখি ফ'ৰ হণ্ড্ৰেড মাৰ্কছৰ পৰীক্ষা হ'ব ত আপোনাৰ দেখি পাওঁ ফিলোচফি অফ এজুকেশ্যন ফ'ৰ হণ্ড্ৰেড ফিফটি ফাইভ হণ্ড্ৰেড ভা এগাম হ'ব ত'চফি অফ এজুকেচন এজুকেচন সাইকোলোজি এণ্ড আপোনালোকৰ আছু আডজমেণ্ট আপোনাৰ এজুকেশ আডমিনিষ্ট্ৰেচন আণ্ড আপোনাৰ আছুচভিজন ত এইচব আপোনাৰ আছে চিলাবচোন পঢ়ি নেবে নেক্সট দেখি নেবা চলাব స్టాఫ్ సెలెక్సన్ కమిషన్స్ఎస్సి పక్ష రిక్రూట్మెంట్ అంటే దేపించింది గవర్నమెంట్ అఫ్ ఇండియా మినిస్ అఫ్ పర్సనల్ పబ్లక్స్ పన్పార్ట్మెమ పక్షులు

অ্যান্ড নেম অফ দ সভিস ক্যাড সর্ভিস বেড মেন্সন করে দিয়ে গেল অ্যান্ড ভ্যাকান্সি তিনটি ভ্যাকান্সি আপনি দেখিপারে আপনার এসএসসি ওয়েসআ যাই দেখিপারে

এগজাম কিন্তু বহুত টফ থাকে চেণ্ট্ৰাল সেক্ৰেটেৰীট আপোনাৰ ক্লাৰিকা চৰ্ভ ৰে দেখোন যদি ল'ৰ ডিভিজন ক্লৰ্ক পোষ্ট অঁ ৰেগুলাৰ পোষ্ট অঁ যোনাকি আপোনাৰ মানে এগামিনেচনটো কৰাজামিনেচন হ'ব এছ এছ চি মানে এগজামিচন হ'ব এণ্ড ল'ৰ ডিভিজন ক্লৰ্কেই এজ লিমিট হৈছি পচাছ বৰ্ষ পচাছ বৰ্ষ আপোনাৰ আপ্লাই কৰি পাৰিব কিছু অসুবিধা নাই ত' টাইপিং টেষ্ট নিজ

তে প্রকার আপন মাল্টিপল চয়েস কৰি পৰিব আৰু মাল্টিপল চয়েস হ'হি তালে আপোনক এক্সাম ৰো হ'ইত পर्मেনেন্টলি নচেত টেম্পৰাৰিলি মানে এই গটি দুইটি তিনিৰ এক্সাম নল পर्मেনেন্টলি কমিচন ওপৰ ডিপেন্ড কৰি সবেলে কেনেদি ডিৱাৰ কৰিব আপোনক বাহৰ কৰ দব বঞ্চিত কৰিব আপোনক ত নিস্তাহৰ আপোনক তাৰ পাৰ কম্পিউটার টেস্টও কৰা দিব আপোনক কম্পিউটাৰ টেব মে এক্সাম আপোনকৰ جنرل আৱাৰনেস 100 হ'Qualification +3 ৰিকোয়ার্ড এণ্ড جنرل আৱাৰনেস আপোনকৰ 100 মাৰ্ক 100 কুৱেচন 100 মাৰ্ক

কি ঠিকচে প্ৰাক্ট কৰ ফিলপ কলবেলি প্ৰাক্টছ ঠিকছে কৰি ভুল কৰিবি নাই ঠিকভাৱে ফিলপ কৰোঁ তাতে আণ্ডাৰটেকিং ফৰ্ম ৰচি পাৰ্ট টু ৰচি ত নিশ্চিত ভাৱে আপোনাৰ মানে যিমান আপ্লাই কৰিব ভাল ভাল পোষ্ট বৰ্তমান আছিল আমি যা দেখিলোঁ আপোনালোক আপোনাৰ আপ্লাই কৰি পাৰিব আজিৰ ভিডিঅ' আমি এই আশা কৰিবি আপোনাক ভিডিঅ' মাধ্যমেৰে কম্পিউটাৰ ইনফৰ্মচন দি পাৰিছে আপোনাৰ হেল্পফুল ৰে পুনি আপোনালোক দেখা হ'ব নেকি যায় দিয়ক ধন্যবাদ

তো এটি দেখি দেখিপার চিন্তা মানে আপ্লিকেসান এই আপ্লিকেসন ফর্ম আপনার আমার টেলেগ্রাম গ্রুপে আভেলেবল করাই দেবি সমস্ত আপনি পে তো আপ্লিকেসান আসছে ব্যাঙ্ক অফ বরোদা কানাড়া ব্যাঙ্ক ইন্ডিয়া ওভারসিজ ব্যাঙ্ক এই কোডিয়ে দশ রপ্লা স্টার্ট হোচ্ছি দশ এগারো দুইশ পর্যন্ত এবং পেমেন্ট রয়েছে কোড়িয়ে দশ দু একইশ রু দশ এগার দুইশ পর্যন্ত এবং এক্সামিনেশন ডেট আপনার টেনেটিভ রয়েছে চারি বার রু এগার বার মধ্যে এক্সাম করা অনলাইন আপনার এক্সামিনেশন মেটার জানুয়ারি মাসের করা যাব আন্ড এপ্রিল সুদ্ধা আপনার পাই পাইপারে ঠিক আছে অ্যান্ড এলিজিবিলিটি ক্রেটে আপনার যদি দেখবে তাহলে আপনার গ্রাজুয়েশন যদি অপর এলিজিবল হচ্ছে আপ্লাপ নর্মাল গ্রাজুয়েসন আপনার আপ্লা করবে তো অপর এজ লিমিট রয়েছে তিরিশ বর্ষ কোড়ি রুতি বর্ষ পর্যন্ত তাপরে আপনার রিজারভেসন অনুসারে আপনার রিলাকসেসন এজরে দিয়ে যাব এন্ড আপনার এক্সাম বেশি করা যাব এবং এটি মাইনস মার্কিংবি একজাম ব্যাঙ্কিং এগজাম আপনি জানি তো সেই হিসাবে দেবে আপনি এজুকেশন ক্য়ালিফিকেসান দশ এগারো ধরে একুশ সুদ্ধা হয়ে দরকার সেই ডেট সুদ্ধা আপনার ডিগ্রি সার্টিফিকেট আপনার

আৰু বিচেচ কিছু কিছু নাই আপোনাৰ এক্সামিচন ফৰ্ম ফিল কৰিবজাম দিব এণ্ড যি মানে দবা গাইডলাইন অনুসাৰে ই ডব্লু এচ কাটাগৰী আ ই ডব্লিউচ কাটাগৰীৰ পাঁচ একৰ জমিৰু কম থ আপোনাৰ ৰেচিডেণ্ট ফ্লাট হাজাৰ স্কেৰ ফুট্ৰু কম থু টি আপোনাৰ আপ্লাই কৰবে এণ্ড যদি নেক্সট দেখিব আপোনাৰ এগজাম কৰালাইন এক্সামিনেচন এই অনলাইন এগাম প্ৰিলেণ্ট একজামিনেচন হণ্ড্ৰেড মাৰ্ক ট'টাল আপোনাৰ হণ্ড্ৰেড মাৰ্কছৰ কৰাব এ যোনাক আপোনাক ৱান আৱাৰ টাইম ৰহিব

তো এটা বেশি জিনিস রয়েছে আপনার দেখবে ইন্টারভিউ তাপরে বি আপনার এটি পরে ইন্টারভিউ আপনি নিয়ে যাব তো এইসব ব্যাঙ্কিং সিষ্টমপা অলরেডি আসছে আপনার নিজ নিশ্চিত ভাবে এটি গোটে ক্যারিয়ার বি অপশন অনেক ইলেকশন যেহেতু আসছে এইসব তো ভাবে এসবিআই পিও আপনার তো বর্তমানে আইবি পিও আসি টোটাল আপনার টোটাল পোস্ট তাহলে এটি আপনার দেখুন টোটাল নম্বর পোস্ট চারি হাজার একশো পঁয়ত্রিশটি পোস্ট টোটাল রয়েছে তো এইভাবে ভাবে আপনার যদি আপোনাৰ দেখিব এছ এছ চিৰে অথাইছশ পাখা পাখি পোষ্ট এতিয়া চাৰি হাজাৰ পোষ্ট চাৰি হাজাৰ শয়ে পোষ্ট এণ্ড ওছৰে হণ্ড্ৰেড প্লছ পোষ্ট ট'টাল আপোনাৰ দেখিব নিয়লি সেভেন থাউজেন পোস্ট আপনি পাইপার তো সাত হাজার পোস্ট পাখা অডে আপনার দেখবে ওষা সেকশন আপনার কত পোস্ট অনেক ভুবনেশ্বর আপনি দেখছেন বালেশ্বর ব্রহ্মপুর ভুবনে কটক ঢেকানা অউরকোলা এইসব এক্সাম আপনার এটি করা আপনার এক্সাম সেটার ত নিশ্চিত ভাবে আপনার আপ্লা করে নিই আপনার কমপ্লিট যা কি আমি আপনার সেয়ার কলু বর্তমান চলুন এসএসসি